নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। আপোনালোকে গম পাইছে মই পৰহি দিছিলোঁ এটা কুইক ভিডিঅ' অকণমানি আৰু তাৰপিছত আমি আপোনালোকক কৈছিলোঁ যে আমি ফুল ডিটেইলছ কথা পাতিম আৰু আজি আমি তেওঁৰ ফাৰ্মলৈ আহিছোঁ আৰু আপোনাৰ নামটো জনাই দিয়ক। নমস্কাৰ, মোৰ নাম তাপস দাস আৰু তেওঁ এয়া ফাৰ্মিং কৰি আছে আৰু কিমান দিন হ'ল আপুনি এয়া কৰি থাকে? মই এয়া মাৰ্চৰ লাষ্টত ষ্টাৰ্ট কৰিছিলোঁ 2018 চনৰ 18 চনৰ। আৰু প্ৰথম আমি গোটেইখিনি কথা আজি আপোনালোকক পাতিম। আৰু প্ৰথম অৱস্থাত আহিছোঁ আপুনি ঘৰটো যে নিৰ্মাণ কৰিছে কেনেকুৱা ঠাই আমি মানে বাছি ল'ব লাগে ঘৰটো নিৰ্মাণৰ কাৰণে? ঘৰটো একচুৱেলি আমি বনাব হ'লে ফাৰ্মটো আমাৰ ঘৰৰ পৰা কমচে কম আধা কিলোমিটাৰ দূৰত হ'লে ভাল। এতিয়া ধৰক মানুহৰ মানে ওচৰে পাঁজৰে মানুহৰ ঘৰ থাকিব নালাগে। আমাৰ অকণমান ভুল হৈছে, আমাৰ যিহেতু জেগা নাই আমি ওচৰতে বনাইছোঁ আৰু মানে যাতে স্মেল নাহে বা মানুহে গোন্ধ নাপায় আৰু বায়'চিকিউৰিটিৰ কাৰণে মেইনটেইন হৈ যায় বস্তুটো। দূৰত হ'লে মানুহ চানুহ বেছি নাযাব, মিনিমাম আমি আধা কিলোমিটাৰ দূৰত হ'ব লাগে। দূৰত হ'লে আৰু মাটিটো বা চাপৰ বা ওখ এনেকুৱা কিবা কথা আছে? অকণমান ওখ ঠাইত হ'ব লাগে যাতে পানী চানী নজমে ওচৰে পাঁজৰে। পানী জমিব নোৱাৰিব ওচৰে পাঁজৰে, আৰু ওচৰে পাঁজৰে পানী জমা হ'লে মানে লেতেৰা হ'ব পাৰে বা মাখি এনেকুৱা মহ এনেকুৱা হ'ব পাৰে, বেমাৰ আজাৰৰ কিবাটো বেছি হৈ যায়। আৰু ঘৰটো এনেকুৱা জেগাত বনাব লাগে য'ত নেকি ঘৰত যাবৰ কাৰণে সুন্দৰ এটা ৰাস্তা থাকে, গাড়ী ডাইৰেক্টলি সোমাব পাৰে। গাড়ী চাড়ী সোমোৱাৰ ব্যৱস্থা থাকিব লাগিব, কাৰণ বাৰিষা আপুনি যদি গাড়ী সোমোৱাৰ ব্যৱস্থা নাথাকে বস্তু পাতি অনা বা ফিড অনা বা গাহৰি নিয়া অসুবিধা হ'ব পাৰে। তাৰপিছত আহিছোঁ আমি কম খৰচত যদি ঘৰটো বনাবলৈ হয় তে আমি কেনেকৈ নিৰ্মাণ কৰিব লাগে? আপুনি এইটো কৰোঁতে কিমান মান টকা খৰচ হৈছে? মোৰ দুটা ৰুম হৈ গ'ল। আমি এতিয়া য'ত বহি আছোঁ এইটোত মোৰ বৰ্তমানলৈকে 85,000 মান টকা গৈছে। এইটোত অকণ বহুত কাম বাকী আছে। আৰু এইটো ৰুম হৈ গ'ল মোৰ ইয়াত 10 ফিট বাই 7 ফিটৰ 8টা ৰুম আছে। অলপ দেখাই দিয়া। 10 ফিট বাই 7 ফিটৰ 8টা ৰুম আছে। মোৰ ইয়াত ধৰক 2,80,000 মান টকাই ক'ব পাৰিম আৰু, কাৰণ বহুত বস্তু আৰু ইয়াত কিনি থোৱা আছে, লগোৱা হোৱা নাই। আৰু চামাৰচেবল আপুনি বহাইছোঁ। চামাৰচেবলটো খুবেই দৰকাৰী, যিহেতু পানীৰ প্ৰয়োজন বহুত যথেষ্ট পৰিমাণৰ, আৰু সেইবাবে আনটা ৰুমত আপুনি প্ৰায় 2,80,000 মান টকা খৰচ হয়। মানে আৰু কেইটামান বস্তু মোৰ কিনি থোৱা আছে, ফিটিং কৰিব বাকী আছে। আৰু ওপৰৰ টিংটো আমি দেখাই দিয়া অলপ, এনেকৈ আপোনালোকে বাঁহেৰে দিলেও হ'ব, ইমান কাঠৰ প্ৰয়োজন নাই। আৰু হাইটটো অলপ ৰাখিব যাতে তাপটো তললৈ আহিব নাপায় বেছিকৈ। আৰু তাৰপিছত আহিছোঁ আপুনি এই যিটো আপুনি য়ৰ্কশ্বায়াৰ কৰি আছে এই ব্ৰীডটো ক'ৰ পৰা আনিছে? মই এইটো ব্ৰীড পাঞ্জাৱৰ পৰা আনিছোঁ। আমাৰ অসমত পোৱা যায়, মানে বেছি পৰিমাণে পোৱা নাযায়, সেইকাৰণে মই পাঞ্জাৱৰ পৰা আনিছোঁ। আৰু নেক্সট আৰু কোনোবাই যদি কেতিয়াবা ল'ব বিচাৰিলে অসমতে পোৱা যাব, ইমান দূৰতো যাব নালাগে। মই বাৰু গৈছোঁ, আমি মানুহ বেছি আছিলোঁ কাৰণে আমাৰ বেছিকৈ আনিব দৰকাৰ আছিল, সেইকাৰণে আমি গৈছিলোঁ। এনেই পাঞ্জাৱৰ পৰা আনিছে এইটো, আৰু মানে য়ৰ্কশ্বায়াৰ পিয়ৰ জাতটো হয়নে নহয় সেইটো আমি কেনেকৈ ধৰিব পাৰিম? তাৰ কেইটামান চাব লগা আছে, যেনেকৈ মুখখন চাব লাগে। অকণ মুখখন দেখাই দিয়াচোন কেনেকুৱা হ'ব লাগে। মুখখন ধৰি লওক, এই গাহৰিটোৰ মুখৰ এই জেগাটো অকণমান বেণ্ড টাইপ আছে, শ্বেপটো বেণ্ড হ'ব লাগে, মুখখন অকণমান চুটি হ'ব লাগে, কাণবিলাক খাৰা হ'ব লাগে, আৰু গাত ক'তো ব্লেক স্পট হ'ব নালাগে। আৰু য়ৰ্কশ্বায়াৰ হ'লে এই নোমকেইটা একদম পাতল হ'ব লাগে, এইকেইটা নোমটো ডাঠ হৈ আছে, যেনেকুৱা এই গাহৰিজনী দেখাই দিয়া, এইজনী নোমকেইটা একদম পাতল হৈ আছে, এনেকুৱা হ'ব। লেংথটো ভাল হয়, হাইটো ভাল হয়, তেতিয়াহ'লে চাব লাগিব। আৰু বহুত বস্তু চাব লগা আছে। তাৰপিছত আহিছোঁ আমি কিমানটা গাহৰি পুহিলে আপুনি কিমান টকা খৰচ হয় সেই কথাটো আমি জানিব বিচাৰিম। আমি ধৰক এটা গাহৰিৰ হিচাপতে মই কৈ দিওঁ, এটা গাহৰি আপুনি যদি মানে পোৱালি প্ৰডাকশ্যনৰ কাৰণে লয়, এটা ভাল গাহৰি যদি আপুনি লয় 80 কেজিমান ওজনৰ ল'ব লাগে। এই 80 কেজিমান গাহৰিটো আপুনি কিনিব হ'লে 17,000 পৰা 18,000 টকা দাম পৰিব। আৰু এটা গাহৰিক আপুনি ৰাতিপুৱা 1 কেজি, আবেলি 1 কেজি ভাল কোৱালিটিৰ দানা খুৱাব। দানাটো আমি কি জাতৰ দানা পোৱা যায় আমাৰ ইয়াতে? দানা আমাৰ অসমত আজিৰ ডেটত এভেইলেবল পাই যাব আপুনি, যেনেকুৱা মহাৰাষ্ট্ৰ ফিড আছে, গডৰেজৰ আছে, সোনা আছে, আৰু বহুত কিবা কিবি আছে। চবতকৈ ভাল যদি আমি দানাটো নিজে ঘৰত বনাই ল'ব পাৰোঁ, যেনেকুৱা মকৈ, গোমধান বুলি কোৱাটো, মাকৈটো, আৰু মাকৈ, তাৰপিছত এই চয়ামিল বুলি কয়, বা চয়াবিন নহয়, এই চয়াবিনৰ খলিহ, তাৰপিছত চাপৰ, মিহিকুৰা, মাছৰ গুড়ি, আৰু বহুত কিবা কিবি মিনাৰেল মিক্সাৰ দি পেলাই আমি বনাই ল'ব পাৰোঁ। সেইখিনি আমি বনাবলৈ চেষ্টা কৰি আছোঁ। কিন্তু ভাল কোৱালিটিৰ দানা আপুনি ৰাতিপুৱা 1 কেজি, আবেলি 1 কেজি দিলে আপুনি হৈ যাব এটা গাহৰি। এইটো আপোনালোকে ধ্যান ৰাখিব, পাৰ ডে আপুনি 1 কেজি ৰাতিপুৱা আৰু আবেলি 1 কেজি খুৱাব লাগিব, যিটো ভাল ফিড মানে ৱেল ফিডটো খুৱাব লাগিব। আৰু আমি কচু বা এনেকুৱা জাতীয় যদি খুৱাওঁ তেতিয়া আমি কেনেকুৱা মানে কোনোবাই যদি কমাৰ্চিয়েলি কৰিম বুলি ভাবিছে যে এইটোৰ পৰা মই মানে এইটোৱে মোৰ ব্যৱসায় বুলি, তেতিয়া ধৰক এইবিলাক দি কৰাটো ইমান সুবিধা নহ'ব, কাৰণ আজিৰ ডেটত আপুনি ইমান কচু পাবলৈও নাই, আৰু তাতে সেনেকুৱা নহ'ব যিটো আমি বিচাৰিম। হয়, আৰু ড্ৰাই ফিডত গাহৰি এটা দেখাটো ধুনীয়া লাগে, ৰঙা হৈ থাকে, হেল্থটো ভাল থাকে, পোৱালিবিলাকো সুস্থ পোৱালি দিব, ভাল দিব।
আৰু সেইটো মানে এটা গুণেই বেলেগ থাকিব। হয়, তাৰপিছত আহিছোঁ আপোনাৰ টোটেল এতিয়া কিমানটা গাহৰি আছে মাইকী আৰু মতা মিলাই? মোৰ এতিয়া টোটেল সৰু ডাঙৰ মাইকী মতা মিলাই প্ৰায় 18টা গাহৰি আছে। আৰু 18টাৰ ভিতৰত আপোনাৰ 8জনী আপুনি মাইকী আছে বুলি জনালে। হয়, আৰু এই 8জনী আপুনি কিমান দিনৰ ভিতৰত পোৱালি দিব? মানে মোৰ তাত এতিয়া 8জনী 18টাৰ ভিতৰত যি 8জনী মাইকী গাহৰি আছে এইখিনি ধৰক আমি ক্ৰছ কৰাবৰ কাৰণে ৰেডি হৈ আছে। তাৰে ভিতৰত 3-4টামান ক্ৰছ অলৰেডি হৈ আছে। আমি এতিয়া ভালকৈ ধৰিব পৰা নাই, যিহেতু আমি পাঞ্জাৱৰ পৰা আনিছিলোঁ। এইটো কিমান দিনমান হ'ল আনা? এইটো আনা মই আজি জাষ্ট এসপ্তাহহে হৈছে। এসপ্তাহ হৈছে ন? আৰু এইটো আপুনি কিমান বয়সৰ হৈ আছে বৰ্তমান? এতিয়া ধৰক তেওঁলোকে কোৱা মতে কিছুমান 7 মাহৰো আছে, কিছুমান 8 মাহৰো আছে। 7-8 মাহ। মানে টোটেল আমি কিমান মাহৰ ভিতৰত প্ৰেগনেণ্ট কৰিবলৈ মানে ৰেডি হৈ যায় গাহৰি? এনে নিজে যদি আপুনি ঘৰৰ পোৱালি আপুনি ৰেডি কৰে 8 মাহত 80 কেজিমান হৈ যাব, ভালকৈ ধুনীয়াকৈ যদি আপুনি খোৱা বোৱা দিয়ে। আৰু 80 কেজি হ'লে এইটো মানে আৰু পাৰফেক্ট হৈ যাব ব্ৰিডিঙৰ কাৰণে। তাৰপিছত আৰু কিমান দিনমান লাগিব পোৱালি হোৱালৈকে? আপুনি গাহৰি মানে জেনেৰেলি আপোনাৰ হিট আহে 21 দিন পিছে 21 দিন পিছে গৰম আপোনাৰ 21 দিন পিছে হৈ থাকে। আৰু গাহৰিক মানে প্ৰথম গৰমত দিব নালাগে, দ্বিতীয়ত দিব পাৰে, কিন্তু মোৰ হিচাপত বা আমাৰ যেনেকুৱা ট্ৰেইনিং দিছে বা চাইণ্টিফিকেলি ছেকেণ্ড টাইম হিটতো দিব নালাগে, কমচে কম থাৰ্ড টাইমত দিব লাগে, যাতে গাহৰিজনী ধুনীয়াকৈ ডাঙৰ হয় ডাঙৰ হৈ লয় বা ভিতৰত তাইৰ যিটো মানে ভিতৰত প্ৰডাকশ্যন হয় এইটো অলপ ডাঙৰ হ'ব লাগে। আৰু গাহৰিৰ গৰ্ভকাল হৈছে 114 দিন। 114 দিন পিছত পোৱালি দিয়ে। 114 দিন আপুনি খোৱা বোৱাটো খুব সুন্দৰকৈ দিব লাগিব, যিহেতু প্ৰেগনেণ্ট হৈ থাকিব। হয়, আৰু দানাটো আমি 2টা টাইম দিম। পানীটো কেনেকুৱাকৈ দিব লাগিব? পানীটো একচুৱেলি আমি যিমান বাহিৰত আমি তোৰ লগাইছোঁ, পানীৰ ৱাটাৰ নিপুল থাকে, চব ৰুমত ৱাটাৰ নিপুল ফিটিং হৈ থাকে। মোৰ ধৰক এই তাতে 4টামান ৰুমত নিপুলৰ কানেকশ্যনবিলাক দিয়া আছে, ফিটিং কৰা নাই, অকণমান মোৰ ভুল হৈ আছে। মানে যেতিয়া পানীটো খাব বিচাৰে তেতিয়াই খাব পাৰিব। খুব কম খৰচত নিপুলটো ফিটিং হৈ যায়, তেতিয়া ধৰক আপুনি বাৰে পানী দি থাকিব নালাগে। সেইটো যেতিয়া তেওঁ কৰিব আমি আপোনালোকক তেতিয়া দেখাম আকৌ কেনেকৈ আপুনি সেইটো কৰিব পাৰে। এনেই আপুনি জেনেৰেলি এনেকৈ পানীটো অলপ দেখাই দিয়ে কেনেকৈ দি থৈছে, তেনেকৈ দি থ'লেও ইমান প্ৰব্লেম নাই। তাৰপিছত আহিছোঁ আমি ভেকচিন বা আপুনি ট্ৰেইনিংটো ক'ত লৈছিলে? ভেকচিন কিমান দিব লাগিব, কেতিয়া দিব লাগিব, আমি কেনেকৈ গম পাম? এনেই ধৰক ভেকচিনৰ লগতো আৰু বহুত মেডিচিন দিব লগা আছে। এইখিনিৰ বিষয়ে আমি আকৌ এবাৰ কথা পাতিম ডিটেইলছ লৈ পেলাই। এনেই আপুনি 2টা ভেকচিনৰ কথা ক'লে, FMD আৰু মেইন মানে গাহৰিৰ কাৰণে ধৰক 2টা ভেকচিনেই জৰুৰী। মানে 2টা বেমাৰে ভয়ানক বেমাৰ হয়। এটা হৈ গ'ল ফুট এণ্ড মাউথ ডিজিজ, যিটো নেকি খুৰ থকা যিকোনো জীৱ জন্তুৰ হ'ব পাৰে, ম'হ হওক, গৰু হওক, ছাগলী হওক। সেইটো কাৰণে FMD ভেকচিন দিব লগা হয় বছৰত 2বাৰ। আৰু এটা আছে গাহৰি জ্বৰ। গাহৰি জ্বৰটো মানে খুব ভয়ানক, সোৱাইন ফিভাৰ বুলি কয়। সোৱাইন ফিভাৰ বুলি যিটো কোৱা হয়, এইটো ধৰক যদি হয় মানে আপুনি কোনো পদ্ধতিতে ফাৰ্ম বচাই ৰাখিব নোৱাৰিব। সেইকাৰণে ভেকচিনটো খুবেই জৰুৰী, আপোনালোকে ধ্যান ৰাখিব। বছৰি 2 টাইমছ দিব লাগে। আৰু ভেকচিনৰ দামো বেছি নহয়। সোৱাইন ফিভাৰটো 60 টকামানকৈ ল'ব, কোনো ডিষ্ট্ৰিক্টত অলপ কমতো লয়। আৰু যিটো FMD বুলি কয় সেইটো আপুনি 20ৰ পৰা 30 টকাৰ ভিতৰত পাই যাব। আৰু আপুনি যদি কৃষি বিভাগৰ লগত বা এগ্ৰিকালচাৰ বা এনেকুৱা জীৱ জন্তুৰ লগত জড়িত আমাৰ যিটো অফিচ থাকে, তাত যদি আপুনি কথা পাতে এইটো ফ্ৰীতে পাব পাৰে। মানে ভেটেৰিনেৰী কিছুমান যিবিলাক আছে আমাৰ চৰকাৰী পশু চিকিৎসালয়ৰ লগত কণ্টেক্ট ৰাখিলে তেওঁলোকে ফ্ৰীতে দি দিয়ে। এইটো আপুনি নিজে আমি কণ্টেক্ট কৰিব লাগিব, কণ্টেক্ট ৰাখিব লাগিব তেওঁলোকৰ লগত। সেইটো আপোনালোকে ধ্যান ৰাখিব, মেইন সেইটো কথা। আৰু তাৰপিছত আমি আহিছোঁ মেনেজমেণ্টৰ ওপৰত। কেনেকৈ আমি ইয়াক দানা পানী খুৱাব লাগে? এজন মানুহে 10টা বা 15টা গাহৰি চম্ভালি থাকিব পাৰিবনে? এজন মানুহে খুব ধুনীয়াকৈ 10-15টা গাহৰি পুহিব পাৰে। বেলেগ ধৰক আমি যেনেকুৱা গৰু ছাগলী ফাৰ্মৰ পৰা আমাৰ গাহৰি ফাৰ্মটো মানে কৰাটো মানে খুব মানে কম কষ্ট বুলি মই অনুভৱ কৰোঁ। কাৰণ বেছি কষ্ট নাই, গাহৰিৰ লগত ইমান লাগি থাকিব নালাগে। ভেকচিনটো আমি সময়মতে দিব লাগে। ভেকচিন 2টা সময়মতে দিব লাগে। ৰাতিপুৱা ধৰক আপুনি উঠি পেলাই প্ৰথম চাফা তাফা কৰি পানী চানী মাৰি ধুনীয়াকৈ চাফা কৰি গা চা ধুৱাই দিলে, তাৰপিছত দানাটো দিলে, পানী চানী ৰেডি কৰি দিলে, তাৰপিছত আৰু দিনটো মানে নাচালেও কোনো অসুবিধা নহয়। আকৌ আবেলি 4টা-5টামান বজাত আকৌ চেম চাফা তাফা কৰি পেলাই দানা পানী দিলেই হ'ল। আমি ইয়াত দিনটো লাগি থকাৰ প্ৰয়োজন নাই। আৰু কম মানে আমি যদি কেইটামান পালন কৰিম বুলি ভাবোঁ, 5টা যদি পালন কৰিম বুলি ভাবোঁ, তেন্তে আমি কিমানমান টকা লাভ কৰিব পাৰিম? 5টা যেনিবা আমি পালন কৰিলোঁ, 4জনী যেনিবা মাইকী আনিলোঁ আৰু এটা মতা আনিলোঁ, 4জনী মাইকী এটা মতা দি পেলাই যদি আপোনালোকে কৰে বুলি ভাবে, মানে ৰেডি যদি ভাবে, আপুনি যদি মই ৰেডি আনি পেলাই ধৰক আমি ৰেডি নানো, আমি যদি পোৱালি কিনো, পোৱালি যদি কিনিম বুলি ভাবোঁ, ক'তবা 4,000 পাই যাব। 4,000 পৰা 5,000 টকাত আপুনি পোৱালি পাই যাব। 4,000 বা 5,000 ভিতৰত পাই যাম। আমি যদি 5টা আনো প্ৰায় আমি 25,000 টকা খৰচ হ'ব।
তাৰপিছত আমি ইয়াক ঘৰটো কিমান মান টকা খৰচৰ ভিতৰত আমি আনিব পাৰিম? 5টাৰ কাৰণে আপুনি ধৰক ধুনীয়াকৈ যদি মানে পাৰ্মানেণ্টলি ঘৰ বনাম বুলি ভাবে তথাপি ধৰক 50,000 মান টকা এটা খৰচা হ'ব। 50,000 মান টকা যাব। তাৰপিছত আহিছোঁ ভেকচিনটো আমি গম পালোৱেই, ভেকচিনৰ ইমান খৰচ নাযায়। আৰু ঘৰটো আৰু ফিডত আমি যদি যিটো পোৱালি আমি কিনিম সেইটো 3 মাহ বা 2.5 মাহৰ পোৱালি হ'ব। হয় হয়, 2.5 মাহ বা 3 মাহৰ মোটামুটি ধৰক 4,000 টকাত যদি আপুনি পোৱালি লয় এই 15 কেজিৰ তলত পাই যাব। আৰু যদি 5,000 টকাত লয় তে 15 পৰা 20 কেজি চাইজৰ পোৱালি পাই যাব। আৰু মোৰ হিচাপে পোৱালিকেইটা অকণমান ডাঙৰ লোৱাটো খুবেই ভাল, কাৰণ পোৱালি ফটককৈ সৰু পোৱালি আনি ধৰক কোনোবাই যদি ঘৰত ৰাখে সেইটো ধৰক মেইনটেনেঞ্চ কৰিবলৈ অকণমান অসুবিধা হয়। আমি অকণমান ডাঙৰ কিনিলে ভাল, ৰিস্কটো কমি যায়। তাৰপিছত পোৱালিটো আমি আনি কিমান দিন মানৰ আহাৰ খুৱাই তাক আমি প্ৰেগনেণ্ট কৰিবলৈ মানে এটা যদি পোৱালি আনে আপুনি যদি ভাল দানা খুৱায় তেতিয়া মোটামুটি আপুনি 8 মাহ মান জন্মৰ পৰা 8 মাহ মান আপুনি কষ্ট কৰি যদি পোহে, মানে 2 মাহৰ পোৱালি যদি আমি আনিলোঁ মিনিমাম আমি 6 মাহ পুহিব লাগিব। 6 মাহ পুহিব লাগিব। 6 মাহত আহাৰৰ খৰচটো কিমান মান যাব? 5 জনী গাহৰি ধৰক এনে ডাঙৰ গাহৰিৰ ক্ষেত্ৰতো ৰাতিপুৱা 1 কেজি আবেলি 1 কেজি দিলে হয়, কিন্তু যিহেতু সৰু গাহৰি খুব কমেই খায় দানাটো, প্ৰথম 100 গ্ৰামৰ পৰা ষ্টাৰ্ট কৰে। কিন্তু মানে 80 কেজি ওজন নোহোৱালৈকে গাহৰিকেইটাক যদি আপোনালোকে পাৰে খানাটো মানে সদায় ষ্টক দি থাকিব আৰু দানা পানী এক্সট্ৰা দিব, যাতে দানাটো শুকানে থাকে। দানাটো যিমান খাব ইমানে ভাল, ইমান জল্দি গ্ৰথ হ'ব, ইমানে ভাল হ'ব। মিনিমাম আমাৰ 5 জনী যদি গাহৰি ৰাখোঁ পোৱালি হোৱালৈকে আমাৰ কিমান মান টকা খৰচ হ'ব? মোটামুটি ধৰক থুলমূলকৈ যদি আমি হিচাপ কৰোঁ এটা মানে 4,000 বা 5,000 টকা দি যদি আপুনি এটা পোৱালি লয়, তাৰপিছত এইটো আপোনাৰ নেক্সট টাইম মানে পোৱালি বজাৰত ৰেডি কৰাৰ লগে লগে ধৰক 1 বছৰমান লাগিব। 1 বছৰমান আপুনি এভাৰেজ যদি হিচাপ কৰে মাহত ধৰক 1500 মান টকাকৈ লাগিব, 18,000 মান টকা খৰচা হ'ব। আৰু 2,000 টকা আপুনি প্লাছ ধৰি ৰাখক মেইনটেনেঞ্চৰ কাৰণে, ভেকচিন কেতিয়াবা জ্বৰ তৰ হ'লে মেডিচিন 20,000 মান টকা খৰচা হ'ব। 20,000 মান টকা খৰচ যাব ন দানাটোত? হয়, দানা চানা ঔষধ পাতি লৈ পেলাই টোটেল আমাৰ 95,000 মান টকা খৰচ হৈ গ'ল, মানে প্ৰায় 1 লাখ টকাই খৰচ হ'ল 5 জনী গাহৰি। আৰু ইয়াৰ পৰা আমি কিমান মান 4জনীয়ে যেতিয়া পোৱালি দিব কিমান মান টকা আমি আয় কৰিব পাৰিম 2.5 মাহৰ ভিতৰত? পোৱালি আমি গড়ে কিমান মান দিব প্ৰথম অৱস্থাত? একদম কমপক্ষে আপোনাৰ 6টা-7টা দিয়ে, আৰু ওপৰত কেতিয়াবা 10টা 12টা 15টালৈকে দিয়ে। মিনিমাম আমি যদি 7টাকে ধৰোঁ তেন্তে আমাৰ 4 জনী গাহৰি দিলে 28টা পোৱালি হ'ব। হয়, 28টা পোৱালি আমি কিমান মান টকাকে বজাৰত বেচিব পাৰিম? 2 পৰা 2.5 মাহৰ ভিতৰত। হয়, যদি আপুনি 4,000কৈ যদি বিক্ৰী কৰে ধৰক 28টাত কিমান হ'ব? 4,000কৈ 1 লাখৰ ওপৰত আমাৰ আহি আছে। হয়, 1,12,000 মান টকা পাব। আৰু আপোনাৰ ফিডত খৰচা হ'ব ধৰক কিমান কৈছে হিচাপ কৰিছিলোঁ আমি? ফিডত আমাৰ 20,000 টকা খৰচ হৈ আছে এটা গাহৰি। আৰু টোটেল যিটো আমি গাহৰি আনিছিলোঁ 25,000, আৰু ঘৰ চৰ নিৰ্মাণ কাৰণে আমাৰ 50,000। হয়, টোটেল আমাৰ 1 লাখ মান টকা খৰচ হৈছিল। সেই পইচাটো আমি 6 মাহ 7 মাহৰ ভিতৰত আমি পাই যাম। কিন্তু প্ৰথম অৱস্থাত আমাৰ লাভ নহ'ব। তাৰপিছত যেতিয়া আপুনি কৰিব এতিয়া ধৰক কাৰণ গাহৰি বছৰত 2বাৰ পোৱালি দিয়ে, 6 মাহৰ মূৰে 21 দিন তাৰ প্ৰথম 6 মাহত মানে আমাৰ যিটো খৰচ হ'ব সেই খৰচটো আমাৰ ওলাই যাব পোৱালি বেছি। নেক্সট যেতিয়া আমি আকৌ আৰম্ভ কৰিম তেতিয়াহে পোৱালিৰ সংখ্যাও বাঢ়িব আৰু তেতিয়া আমাৰ প্ৰফিটটোও ভাল আহিব। তেতিয়া ধৰক মানে ধুনীয়াকৈ কৰিলে আধা হ'ব। যদি 10টা পোৱালি দিয়ে 5টা পোৱালি খৰচাটো আপোনাৰ খৰচ হৈ যাব, এটা 5টা পোৱালি আমাৰ লাভ হ'ব। মানে ইয়াত 50-50 লাভ হয়। এনে বেছি হয়, মানে এইটো আপুনি মানে যিমান পইচা বচাব পাৰে ইমানে ভাল, কিন্তু মানে ধুনীয়াকৈ কৰিব গ'লে 50-50 আপোনাৰ লাভ হ'ব। সেইটোৱে আপোনালোকক ক'লোঁ। আৰু আপোনালোকে যদি কৰিব বিচাৰে তেন্তে কৰিব পাৰে। 1 লাখ মান টকাত আপুনি 5টা পোৱালি ধুনীয়াকৈ খুব সুন্দৰকৈ 6 মাহমান আপুনি ৰাখিব পাৰিব। আৰু তাৰ পৰা আপোনালোকৰ প্ৰথম অৱস্থাত 1,12,000 মান টকা আপুনি পোৱালি বেছি পাব। আৰু নেক্সট যেতিয়া আপুনি 6 মাহ আকৌ কৰিব তেতিয়া আপোনাৰ লাভালাভটো আহি যাব। প্ৰথম অৱস্থাত আপোনাৰ মূলটো 6 মাহৰ ভিতৰতে ওলাই যাব। আৰু ইয়ৰ্কশ্বায়াৰৰ এটাই ভাল লাগিছোঁ মই, মানে যিটো আমাৰ হেমশ্বায়াৰ তাতকৈ এইটো গ্ৰথটো খুব ভাল হৈছে। আৰু আমি যদি মতা যদি বিক্ৰী কৰিম বুলি ভাবোঁ মানে মাংসৰ কাৰণে, তেতিয়া আমি কিমান দিন মানত ইয়াক 1 কুইণ্টেল মান কৰিব পাৰিম? এনে ধৰক মই প্ৰেক্টিকেলি এই বস্তুটো মই এতিয়া প্ৰুফ কৰি পোৱা নাই, যিহেতু আমাৰ লগৰ মানুহে কৰিছে বা মই দেখিছোঁ। মোটামুটি জন্মৰ পৰা 7 মাহৰ ভিতৰত 1 কুইণ্টেল আমি বনাব পাৰোঁ। আৰু 1 কুইণ্টেল গাহৰিটো বনিব হ'লে 2.5 কুইণ্টেল দানা খাব লাগে। 2.5 কুইণ্টেল দানা খালে 1 কুইণ্টেল গাহৰি হয় জন্মৰ পৰা 7 মাহৰ ভিতৰত। এই বস্তুটো মই প্ৰেক্টিকেলি কৰা নাই, সেইকাৰণে আপোনালোকক মই ক'ব পৰা নাই। মিনিমাম মানে আমাৰ সেনেকুৱাও যদি আমি কৰোঁ মিনিমাম 5-6 হাজাৰ টকা আমাৰ 7 মাহৰ ভিতৰত থাকিব লাভ। হয় 50-50 থাকিবই আৰু সেইটোতো। কাৰণ 250 কেজি যদি দানা খায় এটা গাহৰিয়ে, মোটামুটি ধৰক 6-7 হাজাৰ টকা এটা দানা খাব। আৰু পোৱালিটো আপোনাৰ দাম আছে প্ৰায় 3-4 হাজাৰ টকা নিজৰ পোৱালি হ'লেও। 10,000 টকা পোৱালিটো খৰচা হ'ব। আৰু 1 কুইণ্টেল গাহৰি যদি আমি ইয়াত বিক্ৰী কৰোঁ 17,000 পৰা 18,000 টকা পাম। মিনিমাম আপুনি 7,000 টকা আমাৰ লাভ থাকিব এটা যদি গাহৰি পালন কৰে। আৰু ইয়াতে আমি ক'ব বিচাৰোঁ যে গাহৰি মাংসৰ কাৰণে পালন কৰিলে বেছি ভাল হ'ব
ব্ৰিডিং কৰি আমি পোৱালি কৰিলে বেছি ভাল চাওক যদি কোনোবাই ইয়ৰ্কশ্বায়াৰ দি পেলাই কৰিম বুলি ভাবিছে তেন্তে তেখেতে ধৰক বজাৰৰ পৰা পোৱালি কিনি পেলাই মাংসৰ কাৰণে কৰিলে ইমান এটা লাভদায়ক নহ'ব তেখেতে প্ৰথম নিজে ব্ৰিডিং কৰিব লাগিব তেতিয়াহে লাভ হ'ব আৰু তাৰপিছত যদি আপুনি মাংসৰ কাৰণে ৰাখিম বুলি ভাবে কেইটামান আপুনি 5-6টামান ৰাখি দিব পাৰে তেওঁলোকক ৱেল ফিড খুৱাই ডাঙৰ কৰি বেচিব পাৰিব কিন্তু এনে ব্ৰিডিঙত আমাৰ যথেষ্ট পৰিমাণে লাভ থাকে হয় ব্ৰিডিঙত লাভ থাকে সেইটো আমি গম পালোঁ আৰু ফাৰ্মখন একবাৰ দেখাই দিয়ে তেওঁ কেনেকৈ কৰি আছে আৰু আজিৰ ভিডিঅ'টোত ইমানেই আপোনাৰ হ'বৰ বাবে আৰু যিকোনো যদি কথা আপোনালোকে জানিব বিচাৰে মই তেওঁৰ নাম্বাৰ আৰু এড্ৰেছটো তলত দি দিম আৰু বহুতে মোক সুধি আছিল আপুনি পোৱালিটো বেচিব নেকি কিমান দিনৰ ভিতৰত আমি পোৱালিটো পাম আপোনাৰ পোৱালিটো দাদা এতিয়া মই আনিছোঁহে মোৰ কেইটামান প্ৰেগনেণ্ট আছে আগৰ পৰাই এইখিনি ধৰক ওলাওঁতে আৰু মিনিমাম 4 মাহ পিছত পৰা মই ষ্টাৰ্ট হ'ব পোৱালি দিয়া 4 মাহ পিছৰ পৰাহে আমি পোৱালি দিব পাৰিম যদি 4-5 মাহ লাগিব আৰু আপোনালোকে যদি লাগে মই এড্ৰেছটো তলত ধুনীয়াকৈ দি দিম তেওঁ ফোন নাম্বাৰ দি দিম আৰু আপোনালোকে নিব পাৰিব 4-5 মাহৰ পিছত আৰু যিহেতু ইয়ৰ্কশ্বায়াৰৰ ডিমাণ্ড খুব বাঢ়ি গৈছে আৰু তেওঁ যথেষ্ট পৰিমাণে ফোন আহিছে আৰু সেইবাবে তেওঁ আপোনাক পটককৈ দিব নোৱাৰিব আৰু আপুনি আগতীয়াকৈ কণ্টেক্ট কৰিব লাগিব আৰু ইয়াৰ আমি গ্ৰ'থটো খুব ভাল দেখিছোঁ হেমশ্বায়াৰতকৈ আৰু ইয়াৰ পৰা লাভালাভ যথেষ্ট পৰিমাণে আছে আৰু তেওঁ এইটো কৰি আছে আৰু আগলৈকো তেওঁ যাতে প্ৰফিট হয় আমি সেইটোৱে কামনা কৰিছোঁ আৰু তেওঁ ফাৰ্মখন আৰু ডাঙৰ কৰিব পাৰে আৰু গাহৰি ৰাখক আমি সেইটোৱে কামনা কৰোঁ আৰু